হয় অংকিতা দত্ত বৰ্তমান মোৰ কাষত আছে তেওঁৰ পৰা ভাষ্য লওঁ বাইদেউ আজি আপোনাৰ ইতিমধ্যে যিখিনি প্ৰতিক্ৰিয়া আছিলে অভিযোগ আছিলে আমি শুনিলোঁ কিন্তু দেৱবৎ শইকীয়া ৰাণা গোস্বামী তেওঁলোকে এটা অভিযোগ উত্থাপন কৰিছে যে আপুনি নিজাৰ চিন্তাধাৰাই কৰা নাই যে শাসকীয় দলৰ মুখ্যমন্ত্ৰীৰ চিন্তাধাৰাৰে আপুনি কাম কৰিছে যেতিয়া মই শাসকীয় দলৰ সন্মানীয় মুখ্যমন্ত্ৰীৰ পোষ্টাৰত ক'লা ৰং সানিছিলোঁ তেতিয়া মোৰ চিন্তাধাৰাৰে কৰিছিলোঁ নে দেওব্ৰত শইকীয়া শইকীয়া ডাঙৰীয়া আৰু ৰাণা গোস্বামী ডাঙৰীয়াৰ চিন্তাধাৰাৰে কৰিছিলোঁ মই তেওঁলোকক সুধিব বিচাৰোঁ মই যেতিয়া পুলিচৰ পৰা মাৰ খাইছিলোঁ মোক চোঁচৰাই বগৰাই মোৰ গোটেই হাতত আঁচ আছে এইবিলাক তেতিয়া মই এইবিলাক আঁচ আঁচুৰ খাইছিলোঁ তেতিয়া মই দেওব্ৰত শইকীয়া ডাঙৰীয়া আৰু ৰাণা গোস্বামী ডাঙৰীয়াৰ চিন্তাৰে কৰিছিলোঁ নে নিজৰ চিন্তাৰে কৰিছিলোঁ হয় আৰু আজি আৰক্ষীয়ে বাধা প্ৰদান কৰিছে আপোনাৰ সমৰ্থনত যিবিলাক আঁৰি দিয়া হৈছিলে ন্যায় যাত্ৰা বুলি অংকিতা দত্তৰ বাবে ন্যায় যি ধৰণৰ যিবিলাক বেনাৰ আছিলে সেইবিলাক একাংশ কংগ্ৰেছ কৰ্মীয়ে আন একাংশই এৰুৱাব বিচাৰিছিলে তেতিয়া আৰক্ষীয়ে বাধা প্ৰদান কৰিছিলে সেই আৰক্ষীও আচলতে আপোনাৰ লগত বুজা পৰা কৰি শাসকীয় দলৰ মানুহে বুজা লগত বুজা পৰা কৰি আৰক্ষীয়ে এনেধৰণে আৰক্ষীক ব্যৱহাৰ কৰা হৈছে বুলি অভিযোগ উখাপন কৰিছিল মই কি কৰিছে নাজানো কি পোষ্টাৰ লাগিছে লগা নাই সেই কণ্ট্ৰভাৰ্চিবিলাকত মই সোমাব বিচৰা নাই কিন্তু আৰক্ষীয়ে যে মোৰ হৈ কিবা এটা কৰিব মই সেইটো ভাবো খালি কথা হ'ল যেতিয়া আমাৰ যুৱ কংগ্ৰেছৰ ল'ৰা কিছুমানে কালি গম পাইছিলে কি এনেকে পোষ্টাৰ ফালাৰ কথা আছিলে তেতিয়া এখন অলৰেডি এজাহাৰ দিয়া আছিলে কি এনেকুৱা এটা পৰিস্থিতি হ'ব পাৰে আমি যোৱাকালিয়ে দি থৈছো থানাত ইতিমধ্যে গৌৰীসাগৰ ব্লক কংগ্ৰেছৰ বহু বিষয়ববীয়া কিন্তু তেওঁলোকৰ পদবীৰ পৰা পদত্যাগ কৰিছে এই সকলো আপোনাৰ লগত আহিছে অঁ যিসকলে মানে অকল তেখেতলোকে নহয় বহুত ৰাইজ আছিলে চবটো দায়িত্ব থকা মানুহ নহয় ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভখিনিও আছিলে পঞ্চায়ত কওক বা হেৰি কওক ৱাৰ্ড কমিশ্নাৰ কওক টাউনৰ

যদি ভূপেন বৰা ডাঙৰীয়াই সেই সময়ত মোক ন্যায় দিলেহেতেন আজি এইটো পৰ্যায় নহয় মই দহ বছৰ দহ মাহ মই বনবাস কাটি থাকিব নালাগিলে কৈ আছিলে যে কংগ্ৰেছৰ লগত থাকক তেওঁৰ লগত থাকক তেওঁলোকে ন্যায় দিব মই এতিয়াওতো মই এৰি গৈছো নেকি আপুনি দেখিছে নেকি কোনবা পাৰ্টীত মই আছো মই আজি যিখিনি ভাষণ দিছো এটা শব্দ মই কংগ্ৰেছৰ এগেঞ্চ কৈছো নেকি এটা শব্দ মই কৈছোঁ নেকি মই যিখিনি ভাষণ দিছোঁ এটা শব্দ মই কোৱা নাই তো মই এণ্টি পাৰ্টি এক্টিভিটি কেতিয়া কৰিলোঁ